তোমাৰ নামত লিখিব মন যায় অব্যক্ত ভাষাৰে এটা ভাষাহীন কবিতা। এখন উকা কাগজত আঁকিব মন যায় বৰ্তমানৰ অনুভৱৰ ছবি আহাৰিছে। মই নজনাকৈ তোমাৰ প্ৰেমত পৰিলোঁ, নুবুজাকৈ সাঁচি ৰাখিলোঁ তোমাৰ নামত হেজাৰ য'ত তুমি মই দুই বান্ধ খাই যাম মৰমৰ এনাজৰী দালত। এই যে জীৱনৰ কঠিন পাতছো একেলগে খোজ দি চাওঁচোন ব'লা, কিজানি সহজ হৈ পৰেই কষ্টৰ মাজত সুখবোৰ বুটলি আগবাঢ়ি চাওঁচোন ব'লা। কিজানি তুমি মইবোৰ আঁতৰি সকলো আমাৰ হৈ পৰেই। তোমাক লগ নোপোৱা হ'লে প্ৰেমৰ মুকুতাবোৰ গাঁঠিবই নোৱাৰিলোহেঁতেন বিশ্বাসৰ তাত। তোমাক লগ নোপোৱা হ'লে প্ৰশান্তৰ স্পন্দনবোৰেৰে অভিজ্ঞই নহ'লহেঁতেন মোৰ হৃদয়। অনুভৱৰ নিসংগ কক্ষত বিচৰণ নকৰিলেহেঁতেন এই অনামিষি শৰৰে। হাঁহিৰ ভাও ধৰা বেদনাবোৰে তোমাৰ উশাহত গাবলৈ ধৰিছে গান। নিসংকোচে বিশ্বাসেৰে চিঞৰি চিঞৰি ক'বলৈ ধৰিছে মই তোমাৰ।